Hi everyone. So আজি World No Tobacco Day হয়, which is very important and আমি সেইটো essayত use কৰিব পাৰিম. Also we can use to cite some examples when it is questions about demography dividend. Demography dividend আমি already discuss কৰিছিলোঁ in one of our previous videos. Demography মানে পপুলেশ্যনৰ সেই ভাগটো যোনটো বহুত এফিচিয়েণ্টলি কাম কৰিব পাৰে. তাৰ মানে আমাৰ এতিয়া ইণ্ডিয়াত 15 ইয়াৰ্ছৰ এইজটোৰ পৰা 59 লৈকে সেইটো ডেমোগ্ৰাফি বুলি কোৱা হৈছে আৰু ডেমোগ্ৰাফি ডিভিডেণ্ড মানে বেনিফিটছ. তো এই ৱৰ্কিং পপুলেশ্যনে যিমান কষ্টকৈ কাম কৰে তেওঁলোকে ইকনমিক অপৰচুনিটিজ আনিব পাৰিব. চ' সেই ইকনমিক অপৰচুনিটিজৰ পৰা গোটেই কাণ্ট্ৰিটোৱে কিছুমান বেনিফিটছ পাব, সেইটোক ডেমোগ্ৰাফি ডিভিডেণ্ড বুলি কোৱা হয়. আমি প্ৰিভিয়াছ ভিডিঅ'জত বহুত ভালকৈ এইবিলাক টাৰ্ম কভাৰ কৰিছোঁ. So essay বুলি ক'লে মই এটা বস্তু ক'ব বিচাৰিছোঁ before starting the topic is that essay we have been approached by many subscriber friends to cover essay for CC mains, to cover essay for CDPO separately. নিশ্চয় আমি separately cover কৰিম. Meanwhile, I will encourage everyone to watch either of them. যদি আমি CDPO essay দিওঁ for the CC mains people, do watch that, and for CC mains আমি যদি টপিক দিওঁ CDPO এছপাইৰেণ্টছখিনিও সেইখিনি চাব পাৰে, বিকজ এপ্ৰ'চ অলৱেজ ৰিমেইনছ ছেইম. এটা কমিশ্যনেই আছে APSC, সেইটোৱে পাতি আছে এক্সাম. চ' দে আৰ গোয়িং টু ৰিক্ৰুট ছেইম পিপল টু চেক ইয়'ৰ আনচাৰ স্ক্ৰিপ্ট, ৰাইট? চ' তাতে একো ডিফাৰেঞ্চ নাহে. essay উইল ৰিমেইন ছেইম. ছাম ৰুলছ মাইট বি ডিফাৰেণ্ট, নাম্বাৰ অফ ৱৰ্ড লিমিট সেইবিলাক বেলেগ হ'ব পাৰে, বাট এপ্ৰ'চটো ছেইম থাকিব. টপিক বেলেগ হ'ব পাৰে, বাট ভেৰি ৱেল বিকজ CDPO and APSC CC means are all bureaucratic positions, the near about the topics will also remain same. But তথাপিও বেলেগ বেলেগকৈ আমি ছিলেক্টেডখিনি কভাৰ কৰি আনিম. বাট আইদাৰ ৱে যদি বেলেগকৈ আমি আপলোড কৰোঁ CDPO কৰিলে, আই উইল এনকাৰেজ CC means aspirants also to look at those. চ' সেইমতে কি হ'ব, উইল বি এবল টু কভাৰ lot more complex issues as well at the same time. So let's start with the topic of today. It is about tobacco consumption. যোনটো কি কৰি আছে এতিয়া আমাৰ কাৰেণ্ট যোনটো পপুলেশ্যন আছে তাৰে 13 বছৰৰ পৰা 15 বছৰৰ ভিতৰত যোনবিলাক বাচ্চাবিলাক আছে, এডলেচেঞ্চ বুলি কোৱা হয় সেই এইজটো, সেইবিলাকক বহুত বেছি এফেক্ট কৰিছে. চ' উইল চি ডেট. এইবাৰ ৱৰ্ল্ড নো টবেকো ডে যোনটো আছে তাৰে থিম হয় প্ৰটেক্টিং চিলড্ৰেন ফ্ৰম টবেকো ইণ্ডাষ্ট্ৰী ইণ্টাৰফেৰেঞ্চ. চ' টবেকো ইণ্ডাষ্ট্ৰী আছে, টবেকো ইণ্ডাষ্ট্ৰীত ইণ্টাৰফেৰেঞ্চ কৰোঁতে ৰখাব লাগে. কাক ৰখাব লাগে? চিলড্ৰেনবিলাকক. সেইটো হ'ল এইবাৰৰ থিম. চ' সেইটো থিমটো কেনেকৈ হ'ব? প্ৰটেক্টিং চিলড্ৰেন ফ্ৰম টবেকো ইণ্ডাষ্ট্ৰী ইণ্টাৰফেৰেঞ্চ. সেইটো আৰ্টিকলত লিখা আছে থিমটো আহিব পাৰে ইন পাৰ্চপেক্টিভ অফ প্ৰিলিমছ এক্সাম, বা য়েছ CDPOটো আহিব পাৰে. ইট ইজ ইম্পৰ্টেণ্ট ফ্ৰম CDPO অলছ', ৰাইট? এণ্ড ইয়াতে কি লিখা আছে চাওক. আজিকালি যোনটো জেনেৰেশ্যন আছে mostly who are consuming tobacco, they are affected by two things. এটা হ'ল social media, এটা হ'ল streaming platform. গেমিংছৰ বহুত ষ্ট্ৰিমিং প্লেটফৰ্ম আছে. এই দুটা বস্তুৱে বিকজ নিজে আমি যদি ভালকৈ অবজাৰ্ভ কৰোঁ, দিজ আৰ দ্য টু থিংছ উইথ উইচ টুডেজ জেনেৰেশ্যনছ আৰ মষ্টলি ইনভলভড উইথ. চ' ডেটছ ৱাই এই দুটা ছ'চিয়েল মিডিয়াত ছাপ'জ ইনফ্লুৱেঞ্চিয়েল ফিগাৰ লৈ টবেকো প্ৰডাক্টবিলাক এণ্ডৰ্ছ কৰা হয়. ষ্ট্ৰিমিং প্লেটফৰ্মত ছাপ'জ কোনোবা ইনফ্লুৱেঞ্চিয়েল মানুহে বোলে নিজে কনজিউম কৰি আছে. চ' পিপল অফ য়াংগাৰ এজ গেট ইজিলি ইনফ্লুৱেঞ্চড বাই লুকিং এট দ'জ থিংছ. এতিয়া গ্ল'বেল স্কেলত কি হৈছে চাওক. গ্ল'বেল স্কেলত এভৰি ইয়াৰ 8 মিলিয়ন, এই ডেটাবিলাক বহুত বেছি ইম্পৰ্টেণ্ট. ইউ হেভ টু ৰিমেম্বাৰ দিছ. 8 মিলিয়ন ডেথ অনলি বিকজ অফ টবেকো ৱৰ্ল্ড অভাৰ. এইবিলাক ডাইৰেক্ট আপুনি আনচাৰত ডাইৰেক্ট ইউজ কৰি দিব, বিকজ দিজ আৰ টেকেন ফ্ৰম নিউজ আৰ্টিকেল. মইতো দিয়া নাই, দিজ আৰ ভেৰিফাইড ডেটা. চ' উই কেন ইউজ দিছ. 8 মিলিয়ন মানে 80 lakhs. তাৰে মাজত এইটো কোৱা হৈছে যে 7 মিলিয়ন ডাইৰেক্ট টবেকো কনজামশ্যনৰ পৰা হৈছে, মানে ডাইৰেক্ট যোনে যোনে টবেকো খাইছে তেওঁলোকৰ ডেথ হৈছে ৱৰ্ল্ড অভাৰ দেই. আৰু বাকী থাকিল 1 মিলিয়ন, 1 to 1.3 মিলিয়ন ধৰি লওক, মানে 10 লাখৰ পৰা 13 লাখ মানুহ কি হৈছে, তেওঁলোকে টবেকো কনজিউম নকৰে কিন্তু পেচিভ মানে কোনোবা যদি আমাৰ ছাপ'জ আপুনি কনজিউম নকৰে টবেকো, চিগাৰেট হওক বা যি হওক, পাণ তামোল সেইবিলাক বস্তু, সেইবিলাক নিকটিন ছাবষ্টেঞ্চ, দ'জ আৰ নট টবেকো আহে চাদা টবেকো, সেইবিলাক বস্তুত আহে. Suppose you do not consume smoke, but you
বাছ ষ্টেণ্ডত বোলে আপুনি ৰখি আছে বাছৰ কাৰণে এণ্ড চাম্বডি নিয়াৰ ইউ ইজ স্মকিং চ' সেই স্মকটো আপোনাৰ লাংছত গৈ একেই এফেক্ট কৰিব বিকজ ইউ আৰ ইনহেলিং দি অক্সিজেন ফ্ৰম দি এটমছফিয়াৰ ৰাইট ছাপ'জ আপুনি ঘৰৰ ওচৰত অলপ ওলাই গৈছে তাতে বোলে ওচৰত কিবা দোকান আছে তাতে বোলে চিগাৰেটবিলাক বহুত মানুহে খাই থাকে চ' সেইবিলাক বস্তু কি কৰে ইনডাইৰেক্টলি সেইটো পেচিভ বুলি কয় আৰু এইবিলাকক যোনে ডাইৰেক্ট খাই আছে এইবিলাকক এক্টিভ বুলি কয় এক্টিভটো 7 মিলিয়ন ডাইৰেক্ট মৰিছে আৰু পেচিভতো এনেকুৱা নহয় মানুহ বাচি যোৱা নাই পেচিভলি এটা হৈছে ছাপ'জ কাৰোবাৰ ঘৰত বোলে টবেকো কণ্টিনিউৱাছলি এবজৰ্ভ হৈ থাকে চিগাৰেটৰ ফৰ্মত চ' ঘৰৰ মানুহখিনিৰো কি হ'ব ইম্পেক্ট পৰে সেইটো কোৱা হৈছে আৰু সেইকাৰণে কি কৰা হৈছে পিছত যে মানুহবিলাক এইবাৰ কি দে ৱান্ট টু ভইচ দেয়াৰ কনচাৰ্ণছ পিপল ৱান্ট টু ভইচ দেয়াৰ কনচাৰ্ণছ মানে ভইচ দেয়াৰ কনচাৰ্ণছ তেওঁলোকৰ কমপ্লেইন কৰিব বিচাৰে সেই কমপ্লেইনটো কৰিবৰ কাৰণে কিবা এটা প্লেটফৰ্ম লাগিব হয় নে নাই সেই প্লেটফৰ্মটো এইবাৰ কোনে দিব বুলি কৈছে সেইটো দিব এইবাৰ ৱৰ্ল্ড ন' টবেকো ডেৰ সেইটো ডিচাইড কৰা হৈছে যে প্লেটফৰ্ম এটা দিয়া হ'ব য'তে পিপল কেন ভইচ দেয়াৰ কনচাৰ্ণছ ৰিগাৰ্ডিং দি ইল এফেক্টছ অফ কনজাম্পশ্যন অফ টবেকো এতিয়া এটা বস্তু মানে ন'টিছ কৰা গৈছে এনালিষ্টবিলাকে দেখিছে যে টবেকো যোনবিলাক ইণ্ডাষ্ট্ৰী আছে কোম্পানীজবিলাক আছে দে আৰ টাৰ্গেটিং য়াং পপুলেশ্যন মেইনলি অলপমান ভাবিব পাৰেনে কিয় য়াং পপুলেশ্যনক এট্ৰেক্ট কৰি আছে য়াং পপুলেশ্যনত এতিয়া বোলে 13 বছৰৰ পৰা যদি এট্ৰেক্ট কৰি ল'লে টবেকো ইণ্ডাষ্ট্ৰীয়ে সেই য়াং পপুলেশ্যনটোৰ যেতিয়া আফটাৰ কনজাম্পশ্যন ফৰ এ লংগাৰ পিৰিয়ড অফ ছাপ'জ 1-2 বছৰ কনজাম্পশ্যন কৰিলে হি উইল বিকাম এডিক্টেড টু স্মকিং অৰ এনি কাইণ্ড অফ টবেকো প্ৰডাক্টছ চ' এই মানুহটো পিছত গৈ ডাঙৰ হ'ব হি উইল বিকাম এন এডাল্ট হি উইল বি ৱৰ্কিং হি উইল গো এক্ৰছ প্লেচেছ চ' কি হ'ব দে উইল হেভ এ লয়েল কাষ্টমাৰ থ্ৰু আউট লাইফ হয়নে নাই সেই 13 বছৰ বাচ্চাটোক যোনে আগতে ফাৰ্ষ্ট এডিকশ্যন কৰালে তাৰপিছত সেই বাচ্চাটো ছাপ'জ ডাঙৰ হ'ব চাকৰি কৰিব হি উইল হেভ এ ফেমিলি অফ ইটছ অ'ন বাট টাইম উইল গ' অন আনটিল হি ডাইজ বাট তেতিয়ালৈকে দে উইল হেভ এ লয়েল কাষ্টমাৰ অফ দ্য ছেইম কোম্পানী সেই বস্তুটোৰ কাৰণে দে আৰ what they are trying to do the tobacco industries they are trying to gain financially for lifetime কাৰণে they want to do some financial gain আৰু সেইকাৰণে কিছুমান আৰু এটা ইম্পৰ্টেণ্ট ডেটা আছে আজিকালি নতুন এটা কনচেপ্টটো ওলাইছে ই চিগাৰেটছ বুলি ওলাইছে ই চিগাৰেটছ বহুত মানে বাহিৰৰ কাণ্ট্ৰিবিলাকত ইউজ কৰা দেখা গৈছে চ' তাতে এটা ডেটা আছে 37 million actually young people are consuming e-cigarettes so worldwide এইবিলাক সব worldwide so can you see 37 million মানে 3 crore 70 lakhs man hobo so it's almost half of the world population right it's near about that bahut besi so it's a big concern such a major chunk of the entire world across this young age are gravely they are engaged into health risk and these are primarily happening because of advertisements so hey advertisements is the anchor this year that's why ebarer world no tobacco day itu target korise mane children bilak aru advertisements or মাজত এটা বেৰিয়াৰ আনিব লাগিব হেতু এবাৰৰ টপিক আৰু সেই টপিকটোলে এইবাৰ কেইটামান মানে ছাপ'জ থিমবিলাক হাইলাইট কৰা হৈছে উইল লুক এট দ'জ থিমছ চ' ইট হেজ বিন চিন দেট টবেকো কনজাম্পশ্যনে কি কৰে 20 ডিফাৰেণ্ট কেঞ্চাৰ্ছ কৰিব পাৰে টবেকো প্ৰডাক্টছে আৰু টবেকোত কি পোৱা যায় মেক্সিমাম উইচ কজ ইট টু বি এডিক্টিভ ইজ নিকোটিন তামোলতো পায় নিকোটিন যিকোনো চাইক'ডেলিক ছাবষ্টেঞ্চত থাকে সেইবিলাক মানে আমাৰ চাইক'লজিৰ লগত সেইবিলাকক চাইক'ডেলিক বুলি কিয় কোৱা হয় দ্য টবেকো কেন ইণ্টাৰফেয়াৰ উইথ আৰ চাইক'লজিকেল এবিলিটিজ তো চিন্তাধাৰণা সেইবিলাক চেঞ্জ কৰিব পাৰে নিউৰনছৰ লগত বহুত খেলি মেলি কৰিব পাৰে দিছ থিংছ চ' নিকোটিনটোৱে এডিক্টিভ কৰে সেই টবেকোটো চ' সেইবিলাক এইবাৰ হাইলাইট কৰা হৈছে এতিয়া মেইন আৰু এটা পইণ্ট হাইলাইট কৰা হৈছে কি লছটো আছে ঠিকেই বহুতখিনি লছ আছে দেখা গৈছে বেলেগ বেলেগ কাণ্ট্ৰিজৰ বেলেগ বেলেগ লছ আছে বাট লছবিলাক ইনএফেক্টিভ হয় in the sense that schools আৰু কলেজৰ ওচৰত anyone can easily access those products and also আৰু এটা মেইন আজিকালি যোনটো মেইন গ্ৰেভ কনচাৰ্ণ is there is another one is pub ক্লাবছত প্ৰপাৰ বা বাৰত
সেইবিলাক প্ৰভিশ্যনটো নাই প্লাছ দেৰ ইজ ন' থাৰো চেকিং এজ ৱেল ভেৰিফিকেশ্যনো নকৰে টু দ'জ য়াংগাৰ এজ অফ পপুলেশ্যন গয়িং ইন দেয়াৰ আৰু এনেকুৱা একো নাই যে এটা ছেফ লেভেল এক্সপ'জাৰ এইটো আৰ্টিকেল লিখা আছিলে ছেফ লেভেল এক্সপ'জাৰ বা এটা বোলে লিমিট কোনটোলৈকে মানে ডেঞ্জাৰ ষ্টাৰ্ট হয় দেৰ ইজ নাথিং ছাচ মেনশ্যন চ' পিপল ষ্টাৰ্ট কনজিউমিং ইট উইদাউট এনি লিমিটছ আৰু উইদাউট লিমিটছ কনজিউম কৰিলে কি হ'ব উইদাউট লিমিটছ ডেঞ্জাৰবিলাক অহা ষ্টাৰ্ট হ'ব ফৰ্মছ অফ টবেক' বহুত বেছি আছে গুটকা আছে পিছত আজিকালি নতুন কিবা কিবি এইবিলাক আৰ্টিকেলটো দিয়া আছিলে ৰ'ল ইয়'ৰ অ'ন টবেক' আছে চিগাৰ্ছ আছে বিৰিজ আছে চ' গুটকা বিৰিজ চিগাৰ্ছ পিছত হট টবেক' বুলি আছে দিজ আৰ ৰিটেন ইন দি আৰ্টিকেল বাট চবতকৈ কমন পোৱা গৈছে কোনটো cigarette smoking is sobotke common which is easily available aru tare majot there are some other things as well suppose there have been research conducted that jodi alternate kisuman ulabo pari etia addicted manu bilakok আমি suppose treat কৰিব নোৱাৰো there are rehabilitation centers as well but suppose to give them an alternate so that they don't get involved or get addicted to tobacco products vaping বুলি এটা বস্তু ওলাইছে যোনটো e-cigarettes বুলিও কোৱা হয় কিন্তু there is no proper evidences that vaping বা e-cigarette non harmful বুলি একো এনেকুৱা evidences নাই অলপ ট্ৰেডিশ্যনেলি খালি মানুহবিলাকে ভাবে মানে who are addicted they think that vaping কৰিলে since they do not consume tobacco product just মানে smoke-টো মানে ওলাব বিচাৰে কিছু মানে addicted মানুহবিলাকে they think that vaping is safer than consuming tobacco but there has been no scientific evidence বা একো medically বোলে authorized একো সেনেকুৱা data নাই and along with that আৰু এটা কি হ'ল suppose এতিয়া আমি কথা পাতিলোঁ those who are addicted now there are people those who are not addicted in the above in the initial part of this video we have covered that 1 to 1.3 million people passive smoking or death হৈ আছে passive মানে they are not direct consumer of tobacco but ইয়াৰে যদি আমি কেইটামান ডেটা ওলাওঁ every year কি হৈ আছে মানে গোটেই ৱৰ্ল্ডত every year আৰু এটা ডেটা 65,000 children adolescents নহয় children তাৰ মানে ধৰি লওক 6 to 10 years old সেনেকুৱা বিলাক but 12 years old লৈকে the children 65,000 children are dying they die just because they are inhaling কি inhale কৰি আছে contaminated smoke air that contains the smoke বাচ্চা হয় suppose ঘৰত বা ঘৰৰ ওচৰত বোলে there are addicted people who are releasing smoke at a higher volume so বাচ্চাবিলাকতো গম নাপায় they inhale those vicious smoke and সেইবিলাকে গৈ লাংছবিলাক problematic কৰে asthma create কৰে people TB tuberculosis contaminate হয় lot many germs সেনেকুৱা মানে problems create কৰা start কৰে pregnancy related issues বহুত থাকে when people who are pregnant they start consuming tobacco products especially যদি smoking কৰে then it has been found that it directly impacts the offsprings বাচ্চাবিলাক যেতিয়া জন্ম হ'ব offspringsবিলাকৰ অলপমান কি হয় হেল্থত ইম্পেক্ট আহে lot of things start showing at a very early stage of natal stageত বহুতখিনি বস্তু দেখা পোৱা যায় আৰু এটা এইটো হয় যে বাৰ্ডেন যোনটো হৈ আছে বাৰ্ডেন কোনে বেছিকৈ ফেচ কৰিব লগা হয় মিডল ইনকাম আৰু ল' ইনকাম কাণ্ট্ৰিজবিলাক মিডল ইনকাম লাইক ইণ্ডিয়া ল' ইনকাম লাইক আফ্ৰিকাৰ কিছুমান কাণ্ট্ৰিজ আছে নাইজেৰিয়া আছে সোমালিয়া সেইবিলাক বহুত দুখীয়া কাণ্ট্ৰিজবিলাক আছে তাতে কি হৈ আছে টবেকো যেতিয়া এডিকশ্যনছ হ'ব it is impossible to get rid of that it is impossible to get rid of that cycle completely why now পইচা চাওক এনেকুৱা ইনকাম কাণ্ট্ৰিজ সৰু ইনকাম কাণ্ট্ৰিজবিলাকত there is no money আৰু যিমানখিনি অলপমান মানি আহে people instead of spending on health care education what they are doing they are spending more on tobacco তো সেইটোৱে কি কৰে চাওক ৰিজাল্টটো কি হয় আৰ্লি ডেথ হ'ব 40 বছৰত মৰিব লাগিছিলে 20 বছৰত মৰি গ'ল ঘৰৰ ল'ৰাটো ছোৱালীজনী সেনেকুৱা এইটো এজত মৰি গ'ল
আৰ্লি ডেথ হ'ব বা পেৰালাইচিছ হৈ গ'ল, ডিজেবল্ড হৈ গ'ল বোলে, মাথাত এফেক্ট কৰে ন এইবিলাকে, তে ডিজেবল্ড হৈ গ'ল। ডিজেবল্ড হ'লে কি হ'ব, কম বয়সত যেতিয়া ডিজেবল্ড হৈ গ'ল, গোটেই জীৱনটো পৰি আছে, তাতে কি হ'ব, যদি ইনকাম কৰিব নোৱাৰিব, বিচনাত পৰি গ'ল বা আৰ্লি এজত মৰি গ'ল, ঢুকালে, চ' ইনকাম কৰিব নোৱাৰিব। ইনকাম কৰিব নোৱাৰিলে অট'মেটিক হাউচহোল্ড ইনকামটো কি হ'ব, ইট উইল ডিক্ৰিজ। অট'মেটিক সেইটো কি হ'ব, কাণ্ট্ৰিটোৰ যোনটো GDP আছে, মানে কাণ্ট্ৰিটোৰ বাউণ্ডেৰীৰ ভিতৰত যিমান প্ৰডাকশ্যন হৈ আছে, যিমান ইনকাম হৈ আছে, সেইবিলাক অট'মেটিক ডিক্ৰিজ হোৱা ষ্টাৰ্ট হ'ব। চ' কেন ইউ চি দ্য ৰিলেশ্যন দেট হাউ psychedelic substance, such a small substance, it can interfere with your mind and it can impact at such a large scale গোটেই কাণ্ট্ৰিটো এফেক্ট হৈ আছে ইকনমিকেলি। চ' ইটছ এ ভেৰি পাৱাৰফুল ছাবষ্টেঞ্চ, ৰাইট, উই কেন চি দেট। এতিয়া মষ্ট ইফেক্টিভ মেথড যোনটো এতিয়ালৈকে মানে গভৰ্ণমেণ্টে ভাবি আছে বা other measures which have been seen as the most effective method to prevent this thing is high tax লগাই দিয়া, বহুত বেছি টেক্স লগাই দিয়ে। ছাপ'জ টবেকোৰ যদি দাম হয় 10 টকা, 5% লগাই দিছে, আৰু বেছি মানে সেইটো 50% লগাই দিছে ধৰি লওক, 50% নহয় তাৰপিছত 500% লগাই দিছে ধৰি লওক, মানে বহুত বেছি দাম হৈ গ'ল। 10 টকাৰ বস্তুটো ছাপ'জ 50 টকাত পাব। চ' পিপল উইল ষ্টাৰ্ট ৰিডিউচিং দেয়াৰ পাৰ্চেজ অফ দিছ প্ৰডাক্টছ। অ'পেন এডভাৰটিজমেণ্টছ দোকানত কৰিব মানা কৰিছে। চ' যেতিয়া এডভাৰটাইজমেণ্ট নকৰিব, পিপল ছাপ'জ will get an idea that hey দোকানত এইবিলাক বস্তু নাই, so they will not purchase logically, right? So সেইবিলাক দেখা গৈছে। so 5% মান ডিক্ৰিজ হৈছে after attaining these measures. তাৰপিছত যোনবিলাক বিগ প্ৰডিউচাৰ্ছ আছে, বিগ প্ৰডিউচাৰ্ছ অফ টবেকো, I won't name, I have a name in my mind, এক্সাম্পল হিচাপে দিব পাৰিলোঁ হয়, বাট আই ৱন্ট। বেচিকেলি বহুতখিনি পপুলাৰ প্ৰডাক্টছ কিছুমান আছে ইণ্ডিয়াত, দে আৰ ভেৰি বিগ, দে আৰ চ' বিগ ডেট সেইখিনি দে আৰ আল্টিমেটলি দে হেভ লাৰ্জ স্কেল অফ হোটেল ইণ্ডাষ্ট্ৰিজো আছে সিহঁতৰ চব ধৰণৰ প্ৰডাক্টছ আছে, টেক্সট বুকো আছে, but most of their income is coming from tobacco. Trust me, if you search in the web you will get some idea. Textbook ase, nijor hotel industry ase, they have all kinds of nijor biscuit industry ase, but they are earning more from tobacco, cigarettes. So henoka big producers bilake ki kore, ইহঁতে ভাবে হিডেন কৰি থ'ব বুলি ৰিস্কবিলাক, দে উইল শ্ব' বাই ডুইং আদাৰ এক্টিভিটিজ, ছাপ'জ এনভাইৰনমেণ্ট ফ্ৰেণ্ডলি প্ৰজেক্টছ কৰিব, কিবা কিবি, দে ট্ৰাই টু কিপ ইট হিডেন। বাট একচুৱেলি কি হৈ আছে, গভৰ্ণমেণ্ট আৰ টেকিং ছাম গুড মেজাৰ্ছ টু মেক চিয়'ৰ ডেট ষ্ট্ৰিক্ট মেজাৰ্ছ লোৱা যায়, বিকজ এইটো কাণ্ট্ৰিৰ এটা ফিউচাৰৰ কথা হয়। চ' WHO ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন এটা পাব্লিক এগ্ৰিমেণ্ট কৰিছে, ৰাইট, সেইটো 2003 চনত কৰিছিলে পাব্লিক এগ্ৰিমেণ্ট, এণ্ড এই এগ্ৰিমেণ্টটো around 181 পাৰ্টিজে একচেপ্ট কৰিছে সেই এগ্ৰিমেণ্টটো। এণ্ড তাৰে এগ্ৰিমেণ্টৰ আণ্ডাৰত এটা কি কৰা হৈছে, কনভেনশ্যন এটা কৰা হৈছিলে FCTC বুলি, WHO, আৰু সেইটোৰ ফুল ফৰ্ম হয় WHO ফ্ৰেমৱৰ্ক কনভেনশ্যন অন টবেকো কণ্ট্ৰল। তো এইটোৰ আণ্ডাৰত কি ডিচাইড কৰা হৈছে, বহুতখিনি ক্লজ আছে এই কনভেনশ্যনটোৰ আণ্ডাৰত, বাট 181 পাৰ্টিজ আছে ন, চ' এভৰি মেম্বাৰ ষ্টেটছ এটলিষ্ট এটা, মানে বহুতখিনি ক্লজ আছে, বহুতখিনি ৰুলছ আছে, এটা এটলিষ্ট মিনিমাম এটা হ'লেও ক্লজ ফ'ল' কৰিব লাগিব দিছ মেম্বাৰ ষ্টেটছ। সেইটো এনচিয়'ৰ কৰে WHO FCTC, ফ্ৰেমৱৰ্ক কনভেনশ্যন অফ টবেকো কণ্ট্ৰল। সেইটো বহুত বেছি ইম্পৰ্টেণ্ট। নাও ৰিচেণ্টলি নহয়, ইট হেজ বিন কোৱাইট চাম টাইম, বাট WHO FCTC আৰু এটা টুল ডেভেলপ কৰিছে এম্পাৱাৰ বুলি। You can clearly code this thing in your answers and it will show a good impression that you are associated with the international guidelines as well. So বহুতখিনি ভাল এটা impact দিব in your essays, also in answers. So conclusion to you can use that suppose my example is how to write a conclusion. Public health উপর যদি question এটা আহে, you can give conclusions like this, that in line with the existing guidelines of WHO FCTC. Empower, which is a tool হয় এটা, ধৰি লওক এটা মেথড হয় যোনটোৱে মেজাৰ কৰে
অন চাম মেজাৰ কৰিবৰ কাৰণে কিছুমান পেৰামিটাৰ লাগিব হয় নে নাই পেৰামিটাৰবিলাক আমি ডিছকাছ কৰিম বাৰু 6টা পেৰামিটাৰ আছে চ' এইটো ইণ্টাৰনেশ্যনেল গাইডলাইন হয় আমি কনক্লুশ্যনত দিব পাৰোঁ যে এম্পাৱাৰক দেখি দেখি ইণ্ডিয়াই নিজৰ সেনেকুৱা কিছুমান গাইডলাইনছ বনাবও পাৰে বা এম্পাৱাৰটোকো এডপ্ট কৰিব পাৰে বা এম্পাৱাৰ নিচিনা ধৰি লওক যেতিয়া আপুনি এই ৱৰ্ডটো মেনশ্যন কৰিব এম্পাৱাৰ দ্য এক্সামিনাৰ উইল ন' ডেট ইউ আৰ আৱেৰ অফ দ্য থিং চ' এম্পাৱাৰৰ নিচিনা ইণ্ডিয়াও নিজৰ এটা ফ্ৰেমৱৰ্ক বনাব পাৰে বুলি কনক্লুশ্যন যদি দিব পাৰে ইট উইল ক্ৰিয়েট অৰ লিভ এ ভেৰি গুড ইম্প্ৰেশ্যন ইন দ্য মাইণ্ড অফ দ্য এক্সামিনাৰ হু ইজ গোয়িং টু চেক দ্য নেক্সট আনচাৰ অবভিয়াছলি আপোনাৰ সেই পইণ্টটো যেতিয়া মনত ৰাখিব ইউ উইল বি স্ক'ৰিং মোৰ চ' সেই 6 পেৰামিটাৰ্ছবিলাক কি হয় 6 পেৰামিটাৰ্ছবিলাক খালি পেৰামিটাৰ্ছ নহয় এইবিলাক কিৱৰ্ডছ হয় আনচাৰত আমি ইউজ কৰিব পাৰোঁ মনিটৰ প্ৰডাক্টছ কি প্ৰডাক্টছ টবেকো প্ৰডাক্টছ মনিটৰ কৰা প্ৰডাক্ট ইউজ এণ্ড প্ৰিভেনশ্যন পলিচিজ সেইবিলাক কি হয় এইবিলাক ছাপ'জ এম্পাৱাৰ টুলছৰ কিছুমান পেৰামিটাৰ বুলি দিছে বাট দিজ আৱাৰ ৱে ফৰৱাৰ্ড টবেকোৰ ওপৰত যদি কুৱেশ্যন আহে যদি ধৰি লওক আমাৰ হেৰিৰ ওপৰত কুৱেশ্যন আহে পাব্লিক হেল্থৰ ওপৰত কুৱেশ্যন আহে উই কেন ইউজ দিছ থিং এজ আৱাৰ কিৱৰ্ডছ ছেকেণ্ডটো হ'ল প্ৰটেক্ট পিপল ফ্ৰম টবেকো প্ৰডাক্টটো টি পি বুলি লিখিলোঁ এণ্ড দেন প্ৰটেক্ট পিপল ফ্ৰম আকৌ প্ৰটেক্ট পিপল ফ্ৰম টবেকো প্ৰডাক্ট অকল নহয় টবেকো ইউজৰ পৰাও প্ৰটেক্ট কৰিব লাগিব টি ইউ বুলি লিখিলোঁ টবেকো ইউজ নাও অকল তেওঁলোকক প্ৰটেক্ট কৰিলে নহ'ব উই হেভ টু অফাৰ দেম হেল্প চ' অফাৰ হেল্পো কৰিব লাগিব টু হেল্প দেম লিভ দ'জ টক্সিক ছাবষ্টেঞ্চেছ আৰু অলপমান ভয় দেখাব লাগিব ভয় দেখালে মানুহবিলাকে এৰি দিব ৱাৰ্ণ কৰিব লাগিব দ্য ইউজ অফ টবেকো আৰু ইমানখিনি এনেকুৱা ভালকৈ কৰিলে নহয় অলপমান ষ্ট্ৰিক্টো হ'ব লাগিব চ' কি কৰিব লাগিব আমি অলপমান বেন কৰিব লাগিব উইথ প্ৰপাৰ হেল্প অফ অথৰিটি ইণ্ডিয়াই যদি এইবিলাক এডপ্ট কৰে দে শ্বুড বেন এডভাৰটাইজিং ধৰি লওক বেন কৰি দিছে প্ৰমোশ্যনবিলাক বেন কৰি দিছে স্পনচৰশ্বিপ বেন কৰি দিয়া আৰু ৰেইজ টেক্স ইমানে দাম বঢ়াই দিয়ক দেট পিপল কেন নট এফৰ্ড at least those people who are getting affected mostly they cannot afford to buy those things আৰু লাহে লাহে সেনেকুৱা কৰি কৰি কি হ'ব মানে যোনটো এডিকশ্যন হয় সেইটো কমা ষ্টাৰ্ট হ'ব at least they will be streamlined into general economy again so this was an important article সেইকাৰণে কভাৰ কৰিব লগা হ'ল you can go back in the video and watch again if you have missed any point এইখিনিয়ে লিখা আছিলে আমাৰ গোটেই আৰ্টিকেলটোত চ' দিছ ইজ লাইক এ ষ্টৰি এণ্ড আমি যিমান ষ্টৰি এনেকড'ট হিচাপে ইউজ কৰিম এছেবিলাকত ইমানখিনি আমাৰ কাৰণে কণ্টেণ্ট বেছি হ'ব চ' থেংক ইউ ফৰ ৱাচিং লেট মি ন' ইফ ইউ লাইক দিছ ইন দ্য কমেণ্টছ